গান্ধারী। অবিকৃতময় এক দুর্গেয় প্রতিজ্ঞা, নারীময় তথাপি নহও নারী, সেই নারী মনৰ আকাশে যাৰ ক্ষণে ক্ষণে বৰণ সলায়। প্ৰেমিকা তথাপি নহও প্ৰেমিকা, সেই অৰ্থ অন্ধ স্বামীৰ বাবে নিজৰ দৃষ্টিক যি অৱৰুদ্ধ কৰে। ঢাকি ধৰিছিলোঁ মই সুদীৰ্ঘ বছৰ ব্যাপী মোৰ দুনয়ন, দৃষ্টিভ্ৰম নহ'বৰ বাবে মই এক অব্যয় বিস্ময়। সাধাৰণ মাতৃত্বৰ পৰা কি যে এক ব্যতিক্ৰম মই। কুৰুক্ষেত্ৰৰ এই ৰক্তিম তমসাচ্ছন্ন শ্মশানৰ প্ৰান্তৰত থিয় দি চাইছোঁ মই নিজৰ স্বৰূপ। মাতৃ হ'লোঁ সন্তানৰ তথাপি নহ'লোঁ মাতৃ, নিজৰ জীৱন যি আগুৱাই দি অধীৰা বাউলী হৈ কৰে তন্ময় প্ৰাৰ্থনা পুত্ৰৰ কল্যাণৰ বাবে। মইতো নহওঁ মাতৃ, মোৰতো কোনো সন্তান নাই, এশ পুত্ৰ সি এক হাঁহি উঠা কথা। এশ দুখ স্বপ্নৰ সি যে এক কাল আবিৰ্ভাৱ, সুখৰ স্বপ্নৰ বাবে নিমিলিত কৰোঁতে নয়ন। যাৰ মাতৃত্বৰ অধিকাৰ নাই, দাবী নাই, কেনেকৈ হ'ব পাৰে মাতৃ তেওঁৰ নাম। মাত্ৰ মই ৰাজমাতা, ৰাজবধূ, ৰজাৰ গৃহিণী। হাই মাতৃ, কি যে এক প্ৰশান্ত সমাহিত সুগভীৰ বিদ্যুৎ বৰণী অৰ্থ। মাতৃ দুটা শব্দ যেনে সুশীতল গভীৰ সাগৰ, বুকুত যাৰ অনন্ত আকাশ আৰু নিশ্চিত প্ৰত্যয়, য'ত হেজাৰ ঢৌৱে পায় যেন পৰম আশ্ৰয়। কত শত সংখ্যাত ছায়া ঘেৰা কুটিৰে কুটিৰে ৰোদ ৰঙা একোখনি স্নেহৰ সাম্ৰাজ্য, এক ছত্ৰী সাম্ৰাজ্ঞী স্বৰূপে মাতৃ অধিষ্ঠিত। য'ত সন্ধিয়া সন্ধিয়া তুলসী তলত কঁপে মাতৃৰ মৰম, সন্তানৰ শিৰত সৰে স্নেহৰ পাপুৰি, আচলৰ প্ৰাচীৰত ঠেকা খাই গুচি যায় বিভীষিকা ভয়। মাতৃৰ মায়াখনা মিঠা মাত য'ত হয় সন্তানৰ তীক্ষ্ণ বাঘ জুৰি, সেইটো ঘৰ হাই মিঠা আকাংক্ষাৰ মোৰ সেই ঘৰ, সেই ঘৰ ক'ত? হাই মই যে নহ'লোঁ মাতৃ সেই অৰ্থ, কিন্তু মোৰ এই বেদনাৰ কিটো অৰ্থ আছে? হস্তিনাপুৰৰ মই ৰাজবধূ হোৱাৰ পূৰ্বেই এক পুত্ৰই জৰায়ুত সংগোপনে ললে আহি থাই, অজনী সম্ভৱ সেই পুত্ৰ, এয়া আছে মোৰ এই বুকুত। এক পুত্ৰ, এক আৰু অদ্বিতীয়, ধৰ্মতাৰ নাম। তেন্তে দুখ কিয়? ঘৰত জ্বলিছে মোৰ এশখন চিতাজুই, এশখন কপালত শ্মশানৰ মহাশূন্যতা, কিন্তু চিতাৰ কুকুহা যি পৰা নাই জ্বলাব ৰিক্ত এই এখনি পথাৰ। শুকান দুচকু মোৰ,
তাত মাথো জ্বলি আছে গুচি পোহৰ, অমাৱস্যাৰ গভীৰ নিশা জ্বলি থকা তৰাটোৰ দৰে, চাৰিওকাষৰ এই ভয়াৱহ অন্ধকাৰ কিদৰে আনিছে নাহি অন্তঃ কলিলা এক দুৰ্জয় পোহৰে, সেই দৃশ্য দেখিবৰ বাবে